খাল নদী আছিলে। সেই নদীত এখন ঘৰিয়াল থাকিছিলে। সেই ঘৰিয়ালটো দিনে দিনে বুঢ়া হৈ আছিলে। সি চিকাৰ কৰিব নোৱাৰা হৈ আছিলে। এদিন তাক বহুত ভোক লাগিছিলে। সি ভাবিছে যে মই এতিয়া চিকাৰ কৰিব নোৱাৰা হ'লো। নদীৰ পৰা কেইটামান মাছে ধৰিলো। তাৰপিছত সি নদীৰ ভিতৰত গ'ল আৰু সি মাছ ধৰিবলৈ চেষ্টা কৰিলে। সি মাছ ধৰিলে হয়। সি যিমান বাৰু মাছ ধৰিছিল, তাৰ হাতৰ পৰা মাছটো স্লিপ খাই গৈছিলে। তাৰপিছত সি এখন গছৰ তলত জিৰণি লোৱা কথা ভাবিছিলে। সেই গছৰ ওপৰত এটা বান্দৰ বহি জামু খাই আছিলে। ঘৰিয়ালে বান্দৰৰ পৰা সুধিলে যে তুমি মোক কেইটামান জামু দিব পাৰিবা? বান্দৰে ক'লে, এই জামু কেইটাটো বৰ মিঠা, লোৱা তুমিও খোৱা। তাৰপিছত ঘৰিয়ালে ক'লে যে এই জামু কেইটাটো সঁচাকে বৰ মিঠা। তেনেকৈ চব দিন ঘৰিয়ালে গছৰ তলত আহি থিয় হয়। বান্দৰে তাক জামু পাৰি দিয়ে। তেনেকৈ চব দিন আৰু দুটা লগত ধেমালি ধুমুলাও কৰে। দুটা গলা লগা বন্ধু হৈ পৰিল। কেতিয়াবা ঘৰিয়ালে গছৰ তলত আহি খেলে, কেতিয়াবা বান্দৰে ঘৰিয়ালৰ পিঠিত বহি টহল দিয়ে। এদিন ঘৰিয়ালে বান্দৰৰ পৰা সুধিলে যে তুমি কেইটামান জামু মোৰ পত্নীৰ কাৰণে পাৰি দিব পাৰিবা? বান্দৰে ক'লে, হ'ব বোলা। তাৰপিছত বান্দৰে খুশি মনেৰে তাক কেইটামান জামু পাৰি দিলে। ঘৰিয়ালে সেই জামু কেইটা নদীৰ সেইফালে নিজৰ পত্নীৰ ওচৰত লৈ গ'ল। তাৰপিছত সি পত্নীক ক'লে, চোৱা মই তোমাৰ কাৰণে কি আনিছো, মিঠা জামু। পত্নীয়ে ক'লে, এই জামু কেইটাটো সঁচাকে বৰ মিঠা। আমি এই জামু কেইটা খাই কিমান দিন জীয়াই থাকিব পাৰিম। ভাবাচোন, তোমাৰ বান্দৰ বন্ধুটো এই জামু কেইটা চব দিন খাই, সি কিমান মিঠা হ'ব। মই এটা কথা ভাবি আছিলো যে তাৰ কলিজাটো কিমান মিঠা হ'ব। ঘৰিয়ালে ক'লে, সিটো বৰ ভাল। সি মোক ভোক লাগিলে মিঠা জামু পাৰি দিয়ে। সি মোক সহায় কৰে আৰু মই তোমাৰ কাৰণে নিজৰ বন্ধুকে মাৰি পেলাওঁ। পত্নীয়ে ক'লে, মই আৰু একো শুনিব নোৱাৰো। মোক তাৰ কলিজা লাগে, নহ'লে মই আত্মহত্যা কৰিম। তাৰপিছত ঘৰিয়ালে দুখী মনেৰে বান্দৰৰ ওচৰত গ'ল আৰু ক'লে, বান্দৰ, তুমি যে জামু মোৰ পত্নীৰ কাৰণে দিছিলা, সেই জামু খাই মোৰ পত্নীয়ে বৰ ভাল পালে। মোৰ পত্নীয়ে তোমাক দুপৰীয়া ভোজত খাবলৈ মাতিছে, ব'লা। বান্দৰে ক'লে, তেন্তে ব'লা। দুটা ঘৰিয়ালৰ ঘৰ যাবলৈ ওলালে। অকমান সময়ৰ পিছত বান্দৰে ঘৰিয়ালৰ পৰা সুধিলে যে তোমাৰ পত্নীয়ে দুপৰীয়া কি ৰান্ধিব? ঘৰিয়ালে ক'লে, তুমিতো ক'লে ভাল পোৱা,
মোৰ পত্নীয়ে কল এসাঁজ আৰু কেইটামান ফল মূল ৰাখিব। তাৰপিছত ঘৰিয়ালে खत्म कर दो खत्म करो ধুনীয়াকে ক'লে, ধন্যবাদ দেই। आजा যোৱা